স্নেক প্লেন্টটো এটা এনেকুৱা প্লেন্ট হয় যিটো আপোনালোকে ঘৰৰ যিকোনো ঠাইতে ৰাখিব পাৰে। ইয়াৰ পাতবোৰ সাধাৰণতে শকত আৰু দীঘল দীঘল আৰু দেখিবলৈ এনেকুৱা লাগে যেন ফেটি সাপে ফান পাতি আছে। এই প্লেন্টটোৱে চিক বিল্ডিং চিনড্ৰমৰ 5টা মুখ্য বিষাক্ত পদাৰ্থৰ 4টাৰ ডিএন কৰি দিয়ে। ওৱান অফ দ্য ইজি টু কেয়াৰ ইনডোৰ প্লেন্টছৰ লিষ্টত স্নেক প্লেন্ট একেবাৰে ওপৰত থাকে। সাউথ আফ্ৰিকাত এতিয়াও এই প্লেন্টটো কাণৰ ইনফেকশ্যন ঠিক কৰিবলৈ ব্যৱহাৰ কৰা হয়। কিন্তু বহুত মানুহে এই প্লেন্টটো ঘৰত ৰাখিবলৈ ভয় খায়, কাৰণ তেওঁলোকে ভাবে স্নেক প্লেন্ট ঘৰত ৰাখিলে সাপ ওলাব। নাৰ্চাৰী বা প্লেন্ট শ্বপত স্নেক প্লেন্টৰ ডমিনেণ্ট ভেৰাইটিৰ পৰা ড্ৱাৰ্ফ ভেৰাইটিলৈকে বিভিন্ন কাল্টিভাৰ্ছ দেখা পোৱা যায়। এই প্লেন্টটোক যিমান কমকে প্ৰতিপাল আৰু লৰচৰ কৰা হয় সিমানেই ধুনীয়াকে ডাঙৰ হয়।